তো সস্পাবিনা বাইদেউ, আমি আহিছিলোঁ এই ঘৰত থ'বলৈ। মই চ' এয়া চাওক ফেৰীঘাট ধুনীয়া কিনে থওঁ। বন্ধুসকল, কিনো ক'ম, ব্লগ বনাম বুলি ভাবোঁ বাট ব্লগটো ভালদৰে বনাবলৈ মনেই নাযায়, কাৰণ ইউটিউব চেনেলটো বহুত বহুত ডাউন হৈ গৈছে। আজি বহুত দিনৰ মূৰত আজি লেগ পিচ খাবলৈ মন গৈছে। চুৰিয়া চাওক লেগ পিচ কেনেকুৱা লাগিছে কমেণ্টত জনাব। ৱাহ, মজা লাগিছে। ৰাইজে একদম টকালি পাই পাই খাই আছে। নেক্সট ডে আমি আহিছিলোঁ চুকলি, অকণমান ইণ্টাৰভিউ এটা আছিলে মেডিকেল লেবৰেটৰীত নিছে ন, চ' আজি তাই জইনিং হ'ব। চ' বাটতে বৰষুণে পালে, তাই অভিনয় দেখোঁ। চ' আমি অকণমান ধেমালি কৰিলোঁ তাত ৰৈ পিনে, তাৰপৰা ডাইৰেক্ট মেডিকেল লেবৰেটৰী টেকনিচিয়ানক ইণ্টাৰভিউ দিব, আৰু তাৰপৰা আহি অলপ ফুৰিম আমি। এয়া চাওক একদম পূৰা ডাৱৰীয়া বতৰ, বৰষুণ নক'ব। নেক্সট ব্লগত এইটোৱে মেলা চাবলৈ গৈছিলোঁ, চ' ইয়াৰ এটি সৰু ব্লগ বনাম। চ' আপোনালোকৰ মৰম আৰু স্নেহ সদায় থাকিলে ধুনীয়া ধুনীয়া ব্লগ দিবলৈ চেষ্টা কৰিম। বাই বাই।